নমস্কাৰ বন্ধু বান্ধৱীসকল আজি বনাবলৈ গৈ আছো নাৰিকলৰ পিঠা এতিয়া ভোগালী বিহু আহি পালেহিয়ে গতিকে মই আপোনালোকক দেখুৱাৰ কাৰণে দুখনমানহে পিঠা বনাই দি দিছো যাতে আপোনালোকে সোনকালে পিঠাখিনি বনাব পাৰে যোনে যোনে এইবাৰ প্ৰথমবাৰৰ কাৰণে বনাব তেওঁলোকৰ কাৰণে এই ভিডিঅটো মই আগবঢ়াইছো প্ৰথমতে মই অকণমান বৰা চাউলৰ গুড়ি লৈছো বৰা চাউলৰ গুড়ি কেনেকৈ বনাব পাৰি হেতু মোৰ চেনেলতে ভিডিঅটো পাব নাৰিকল এফাল লৈছো এপোৱা বৰা চাউলৰ কাৰণে চেনি লৈছো আধা বাটি আধা মই নাৰিকল আৰু চেনিৰে বনাম আৰু গুড় লৈছো আধা বাটি আধা মই নাৰিকল আৰু গুড়েৰে বনাম অকণমান কিচমিচ লৈছো এটো অপচনেল হয় আপোনালোকে নলবও পাৰে প্ৰথমতে মই নাৰিকলখিনি ভালদৰে ৰুকি লৈছো নাৰিকলখিনি ৰুকি লোৱাৰ পিছত এতিয়া মই এইখিনি অকণমান ভাজি লম ভাজি মানে শুকান কেৰাহীত অকণমান সময় এইখিনি নাৰিকলৰ পানীখিনি নোহোৱা হৈ যোৱালৈকে লৰাই থাকিম মিডিয়াম হাই ফ্লেমত 2 পৰা 3 মিনিট মান সময় এনেকুৱাকৈ লৰাই থাকিলে নাৰিকলৰ পৰা পানীখিনি নোহোৱা হৈ যাব তেতিয়া পিঠাখিনি কিছু দিনলৈকে ভালে থাকে এতিয়া যেতিয়া নাৰিকলখিনি অকণমান ড্ৰাই টাইপৰ হ'ব তেতিয়া মই আধা নাৰিকলৰ গুড়ি উলিয়াই ৰাখিম কিয়নো সেইখিনি গুড়েৰে বনাম আৰু আধা নাৰিকলৰ গুড়ি ৰাখি দিছো সেইখিনি মই চেনি আৰু নাৰিকল মিশ্ৰণেৰে বনাম চেনিখিনি দি লৈছো কম মিডিয়াম জুইত এতিয়া কিছু সময় লৰাই থাকিম যেতিয়ালৈকে চেনিখিনি ধুনিয়াকৈ গলি না যায় চেনিৰ গুড়ি পাৰিলে আপোনালোকে ব্যৱহাৰ কৰিব তেতিয়া সোনকালে হৈ যায় এতিয়া গেছ অফ কৰি লৈছো আৰু ইয়াতে কিচমিচখিনি দি লৈছো কিচমিচখিনি একেবাৰে অপচনেল হয় আপোনালোকে নিদিবও পাৰে অকণমান গুটেখিনি লৰাই লৈছো ধুনিয়াকৈ এতিয়া গুড় আৰু নাৰিকলৰ মিশ্ৰণখিনি বনাই লম তাৰ কাৰণে মই গুড়খিনি দিছো আৰু অকণমান পানী দি লৈছো লো মিডিয়াম ফ্লেমত এইখিনি কিছু সময় লৰাই থাকিব গুড়খিনি ধুনিয়াকৈ গলি যোৱাৰ পিছত এতিয়া ইয়াতে নাৰিকলৰ গুড়িখিনি দি লম আৰু তাৰ পিছত পুনৰ কম মিডিয়াম জুইত 2 মিনিট 3 মিনিট মান সময় এইখিনি লৰাই থাকিম হৈ গৈছে গেছ অফ কৰি লৈছো মই সহজ উপায়েৰে তাৱাতে বনোৱাটো দেখুৱাই দিছো আপোনালোকক প্ৰথমতে গেছ অন কৰি তাৱাখন গৰম হ'ব দিব ভালদৰে আৰু তাৰ পিছত মনত ৰাখিব আমি কিন্তু পিঠা কম জুইতে বনাম মানে কম জুইত পিঠা বনাব লাগে লো ফ্লেম কৰি ৰাখিব আৰু অকণমান পিঠাগুৰি দি আঙুলিৰে এনেকুৱাকৈ বহল কৰি দিব পিঠাগুৰিখিনি তাৰ পিছত হেতাৰে এনেকুৱাকৈ অকণমান প্ৰেছ কৰি দিব বেছি জোৰে কিন্তু নিদিব কাৰণ পিঠাখিনি টান হ'ব বেছি জোৰে দিলে এতিয়া মই মাজত চেনি আৰু নাৰিকলৰ মিশ্ৰণখিনি দি লৈছো 2-3 সেকেন্ড মান পিছত চামুচ এখনৰ সহায়ত ঘুৰাই দিছো এনেকুৱাকৈ আৰু তাৰ পিছত তাখনৰ সাইডত ৰাখি দিছো পিঠাখন ক্ৰিস্পি হোৱাৰ কাৰণে দুটা প্ৰসেছত আপুনি ধুনিয়াকৈ বনাই লব পাৰে জোন আকৃতিটো বনাব পাৰে বা দুপিনে ঘুৰাই লৈও বনাব পাৰে আকৌ অকণমান মিশ্ৰণ দি লৈছো মই সেইখিনি মই আঙুলিৰ সহায়ত এনেকুৱাকৈ অকণমান বহল কৰি লৈছো যদি আপুনি প্ৰথমবাৰ বনাব গৈ আছে পিঠা তেতিয়া হলে হাতেৰে নিদিব কাহৰ বাটি বা হেতাৰে তেনেকুৱাকৈ বহল কৰি লব অকণমান প্ৰেছ কৰি দিছো আৰু মাজত নাৰিকল আৰু গুড়ৰ মিশ্ৰণখিনি দি লৈছো পুনৰ 2-3 সেকেন্ড মান পিছত এটা সাইডৰ পৰা চামুচেৰে ঘুৰাই দিম উঠাই দিছো এনেকুৱাকৈ আপুনি নাৰিকলৰ পিঠা বনাব পাৰে আৰু ঠিক একে ধৰণে তিল পিঠাও বনাব পাৰে মাত্ৰ ক্ৰিস্পি হোৱাৰ কাৰণে তাখনৰ সাইডত কিছু সময়ৰ কাৰণে ৰাখি দিব আৰু এবাৰ উলটাই দিব তেনেকুৱাকৈ পিঠাখিনি কিছু দিনলৈকে ভালে থাকে ক্ৰিস্পি হোৱালৈকে ৰাখিলে এইবাৰ ভোগালী বিহুত এনেকুৱাকৈ আপুনি ঠেকি নোহোৱাকৈ বৰা চাউলৰ গুড়ি খুন্দি মিক্সাৰ গ্ৰাইণ্ডাৰত তাৰ পিছত যদি জুইৰ ব্যৱস্থা নাই জুই বা খৰিৰ ব্যৱস্থা নাই এনেকুৱাকৈ গেছ ষ্টভত তাৱাত ঘৰতে অকণমান হলেও
চহৰত থাকিলেও নাৰিকল পিঠা বা তিল পিঠাৰ সোৱাদ ল'ব পাৰিব। যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ কৰিব নাপাহৰিব। পুনৰ লগ পাম আন এটি নতুন ভিডিঅ'ৰ সৈতে। আজিলৈ আহিছোঁ। সুস্থ থাকক, সুখত থাকক।